Hello everyone, once again welcome back to our YouTube channel VJ Vlogs. I hope you are all happy friendship day. Amar phalor pora. So finally my friend ek log pai golu, my best friend. So etia ami kore isu. So moi to ulai goisilu ekdom bazar pati koribo karone fancy. So etia ami dhunu maina ek log pai isu. I have a plan. So, we have a chance to get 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 সকলৰে মংগল কামনা কৰি আমিও আহিছো আজি প্ৰভুৰ নাম লৈ প্ৰভুজিলে বলক ভিতৰলে সোমাই যাও সোমাই গৈ আজি প্ৰভুজিৰ তে কাৰ্যভাৰখিনি দেখাই আছো ভিতৰলে পছি ৰখি আছে ছা মুকানে দজান খুলি ৰাখোন ভাই ছা আহক ও বে গুণ তো মজা লাগিছে ন I am going to go to the next one. Order, dear. So, my menu can show you the menu. So, this was a friendship day. So, I am super friendship band. I did Hunia Grammy's good in a friendship band band him. So, I am a sample. What is the friendship of the common qua? Demand was our key. Okay. What is the power? Class 9.
স্কুল ফ্রেন্ডও নহয় অকল একদম টিউশনত লগ পাইছিলো। নাইন টেন আমি একেলগে টিউশন কৰিছিলো। তারপর আমার সব বেলেগ বেলেগ কিন্তু স্টিল আমি এতিয়ালৈকে কন্টেক্টত আছো। ওকে আজি মই ভাবিছো হা চন্দ্রময় মোৰ কিবা বেয়া গুণ এটা কব এতিয়া একো বেয়া গুণ নাই এতিয়া আমি মানে মাহিমাক পুতেক এতিয়া জিনিৰ টান খতম হল এতিয়া মোৰ টান তো মই কেমেৰাটো জিনিক দি আছো জিনিক লগ পোৱাৰ পিছত মই তাইক লগ পালোঁ কিন্তু যেতিয়া মই লগ পাইছোঁ তেতিয়া মানে এটা ভাল বন্ডিং ক্রিয়েট হৈছে আৰু সঁচাকৈ এনেকুৱা ফ্ৰেণ্ডশ্বিপ লাগে আৰু ইহঁতৰ দুটাৰ ফ্ৰেণ্ডশ্বিপ দেখা পাই মোৰো নিজৰ বেছি ভাল লাগে বহুত বেছি ভাল লাগে তো এনেকুৱা ফ্ৰেণ্ডশ্বিপ থাকক ইভেন কৌশিকো জিনিৰ বহুত বেছি ভাল ফ্ৰেণ্ড হয় অকল চন্দ্ৰমা বুলি নহয় কৌশিক চন্দ্ৰমা আৰু কৌশিকক মই মানে জিনিক ভাল ফ্ৰেণ্ড হিচাপে পাইছোঁ আৰু তো বাকী এতিয়া কৌশিকক পিন্ধাব চন্দ্ৰমা তাৰপিছত বেছিদিন হোৱা নাই আৰু চন্দ্ৰময় কৌশিকৰ বিষয়ে কওঁ আমি জিনি বাৰ্থডে ফাৰ্ষ্ট টাইম তাক লগ পাইছিলো আৰু তেতিয়াৰ পৰা বহুত ভাল ফ্ৰেণ্ড হৈ গ'লো খাই বিয়াতে বেছি টেষ্ট লাগিছে বাকী আমি মিঠাই ললো ৰসমলাই মিঠাই চলো আচাৰ নেকি ফাইনেলি আমাৰ খানা আহি গ'ল একদম ইমান কাল পুৰা আৰু এইটো লাগিছে নে আৰু পুৰা গৰম গৰম কি কৈছা গৰম গৰম জেলেপি পুৰা গৰম গৰম জেলেপি পুৰা গৰম গৰম জেলেপি চাট মাঞ্চুৰিয়ান ইফালে ইডলি ডোচা দিছিলোঁ কিন্তু ডোচা আহি মানে নাই শেষ হৈছে সেইকাৰণে আমি পনীৰ পৰাঠা লৈছোঁ ধুনীয়াকৈ একদম দৈ সতি আৰু একদম মজাকৈ খাম এতিয়া আৰু ন সেইফালে বিবেকে মনে মনে চাম্বাৰ লগত ফ্ৰাইড ৰাইচ গম পাই গ'ল চাম্বাৰ লগত কোনোবাই ফ্ৰাইড ৰাইচ খায় বিবেকে খায় আৰু লাষ্ট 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 ফিনিশ বাপরে বাপ আমি ফ্রেন্ডশিপ ডে আজি ধুনিয়াকে পালন করিলো ধুনিয়াকে উলালো ধুনিয়াকে এনজয় করিলো সবেতো মানে সবে সময় তেনেকে নাপায় বহুতে বাহিরত আছে কোনোবা অফিসত আছে তেনেকে তথাপিও এটা সামান্য মেসেজে বহুত হয় ফ্রেন্ডশিপ ডে দিনাখন তো তেনেকে আমি আজি গধূলি ধুনিয়াকে এনজয় করিলো করিলো এতিয়া গোটেই সোপা খাই লৈ বহি আছে
खुरा तो धुनिया के आज भिडियो तो कैनक लगे कमेन्ट सेक्शन जानवे नपहर तो आज भिडियो ये शेष करो आको लग पा एक नतुन और धुनिया भिडियो लिल देन स्टे सेफ स्टे हेल्दी एंड स्टे हैप्पी। टाटा।